দনগাই সিংৰ তেজেৰে ৰাঙলী ইম্ফল। আততায়ীৰ গুলীত নিহত ইম্ফলৰ শেষগৰাকী কুকি। ৰঙা কাপোৰ সাজ পিন্ধি ঘূৰি ফুৰা দনগাই সিং হৈ পৰিল নিজ তেজেৰেই ৰাঙলী। ৰঙা কাপোৰ এসাজেৰে এগৰাকী মহিলা, নাম হেনো দনগাই সিং। অসমৰ পৰা মণিপুৰৰ খবৰ বুটলিবলৈ যোৱা সাংবাদিকৰ কেমেৰাটো বন্দী হৈছিল দনগাই সিং নামৰ এই মহিলাগৰাকী, যিটো সময়ত ইম্ফল এৰি কুকি মানুহবোৰে জীৱন্ত হাতৰ মুঠিত লৈ আঁতৰি গৈছিল, সেই সময়ত নিজ ঘৰৰ অভিমুখে খোজকাঢ়ি আহি আছিল দনগাই সিং নামৰ মহিলাগৰাকী। সেই দনগাই সিং আজি বাতৰিৰ শিৰোনাম। দনগাই সিং আজি মৃত্যু উপত্যকাৰ হয়তো শেষ খবৰ। দনগাই সিং হয়তো প্ৰতিবাদৰ অন্তিম কণ্ঠ। দনগাই সিঙক হত্যা কৰা হ'ল। কোনো অজ্ঞাত আততায়ীয়ে গুলীৰে থকা সৰকা কৰি পেলালে দনগাই সিঙৰ শৰীৰ। ইম্ফলৰ ৰাজপথত পৰি ৰ'ল দনগাই সিঙৰ শৰীৰৰ পৰা জলকা জলকে ওলোৱা তেজৰ চেকুৰা। কিন্তু দনগাই সিঙৰ হত্যাই কি প্ৰমাণ কৰিলে যে আজিও কিমান নিষ্ঠুৰ মানুহ, আজিও কিমান অশান্ত উন্মাদ মানুহ। ৰাজনৈতিক ষড়যন্ত্ৰৰ চিকাৰ এনেকৈয়ে যুগ যুগ হৈ থাকে মানুহ। হয়, এয়া ৰাজনৈতিক এখন কুটিল যুদ্ধ, যিখন যুদ্ধত পাশা খেল হিচাপে ব্যৱহাৰ কৰা হ'ল মণিপুৰৰ দুটাকৈ জনগোষ্ঠীক। ৰাজনৈতিক অংকৰ সমীকৰণ মিলোৱাৰ স্বাৰ্থতেই আজি সকলো হৈ পৰিল উন্মাদ, আৰু তাৰ পৰিণতিত মণিপুৰ এতিয়া এক মৃত্যু উপত্যকা। মৃত্যুৰ কিৰিলি এতিয়া ইম্ফলৰ ৰাজপথত। মানুহে মানুহক মাৰিছে, মানুহৰ মৃত্যুত মানুহে কিৰিলি পাৰি হাঁহিছে। এয়া বৃহস্পতিবাৰৰ ঘটনা। অশান্ত মণিপুৰক কিছু স্বাভাৱিক বুলি ঘোষণা কৰা হৈছিল, স্কুল খুলি দিয়া হৈছিল। কাল অমানিশা শেষ কৰি মণিপুৰে যেন পুৱাৰ এঙামুৰি কাঢ়িছিল। কিন্তু উদ্দেশ্য প্ৰণোদিত ৰাজনৈতিক ষড়যন্ত্ৰই মানুহৰ জীৱনতকৈ কলুষিত সমস্যাক বেছি প্ৰাধান্য দিয়ে, আৰু তাৰেই ফলশ্ৰুতিত আকৌ ইম্ফলৰ ৰাজপথত আৰম্ভ হ'ল গুলীবৰ্ষণ। দহজনকৈ লোকক হত্যা কৰা হ'ল, আৰু তাৰ মাজতেই আততায়ীৰ গুলীত শৰীৰ চিৰাচিৰ হৈ ঢলি পৰিল দনগাই সিং। ইম্ফলত থাকি যোৱা শেষ কুকি জনগোষ্ঠীৰ মানুহ আছিল দনগাই সিং। ইম্ফলৰ ৰাজপথত দিন দুপৰতেই কেইটামান বুলেটে চিৰাচিৰ কৰি পেলাইছিল দনগাই সিঙৰ শৰীৰ। চৰকাৰী তথ্য অনুসৰি দনগাই সিং হেনো মানসিকভাৱে অসুস্থ। সেই হাজাৰ ভয় ভাবুকিৰ পাছতো এৰি যোৱা নাছিল ইম্ফল চহৰ। একাংশই দাবী কৰিছে যে দনগাই সিং হেনো আত্মঘাতী বোমাৰু। আনহাতে একাংশৰ মতে মানসিকভাৱে সুস্থ নাছিল দনগাই সিং। সেই হাজাৰ নিৰ্দেশৰ পাছতো এৰি যোৱা নাছিল নিজৰ চহৰখন, নিজৰ চিনাকি চহৰখন। দনগাই সিং ঘূৰি ফুৰিছিল অশান্ত ইম্ফলৰ ৰাজপথে ৰাজপথে। অলিয়ে গলিয়ে ঘূৰি ফুৰিছিল দনগাই সিং নামৰ মহিলাগৰাকী। হয়তো দনগাই সিঙে সপোনতো ভবা নাছিল নিজৰ চিনাকি চহৰখনতেই এদিন এনেকৈ মৃত্যুৱে বাট চাই থাকিব দনগাই সিঙলৈ বুলি। দনগাই সিঙৰ মৃত্যুৰ লগে লগেই হয়তো কুকি মুক্ত হৈ পৰিল ইম্ফল। কুকি মুক্ত ইম্ফলেৰে হয়তো আকৌ এক নতুন ৰাজনৈতিক পাশা খেল আৰম্ভ হ'ব মণিপুৰত। কিন্তু মানৱতাৰ এই ধ্বংসলীলাক পাহৰিব কোনে? ৰঙা সাজযোৰ পৰিধান কৰি ইম্ফলৰ ৰাজপথত ঘূৰি ফুৰা দনগাই সিং হয়তো হৈ ৰ'ব প্ৰতিবাদ আৰু প্ৰতিৰোধৰ অন্য এক নাম।
নিউজ ডেস্ক রিপোর্ট, দ্য ক্রস কারেন্ট।